আজি মই আপোনাক এটা বস্তু দেখুৱাম। ফ্লিপকাৰ্টত মই এটা বস্তু অৰ্ডাৰ কৰিছিলোঁ। চাওকচোন, নেট অলপ চলাই আছে, গতিকে চাওক। এয়া মই এইটো ডেলিভাৰী ইন 8 days, এইটো ব্ৰাছ এটা মই অৰ্ডাৰ কৰিছিলোঁ, ঠিক আছে। মাই অৰ্ডাৰ, এইটো চাওকচোন, অৰ্ডাৰ ডিটেইলছ মই কি দিছোঁ আপোনাক। এয়া এইটো পেকেট শ্বিফ্ট, গতিকে এতিয়া শ্বিফ্ট হোৱা নাই। যে প্ৰাইচ এটা অৰ্ডাৰ দিছিলোঁ 189 rupees ফ্লিপকাৰ্টত, গতিকে মই এইটো দেখাই দি আছোঁ আপোনাক। আৰু এটা বস্তু মই অৰ্ডাৰ দিছিলোঁ, সেইটো বস্তু হ'ল এইটো মাই অৰ্ডাৰত আছে, এইটো ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলোঁ। এইটো চাওক, নেট শ্ল' হৈ আছে কেনে এনেকুৱা অলপ। এইটো ৰিপ্লেচমেণ্ট একচেপ্ট, মই মানে এইটো মই এটা ষ্টেণ্ড অৰ্ডাৰ দিছিলোঁ, মোবাইলৰ ষ্টেণ্ড এটা অৰ্ডাৰ দিছিলোঁ, গতিকে এইটো এইটো চাওক, এইটো ৰিটাৰ্ণ পলিচি কৰিছিলোঁ, মই ৰিটাৰ্ণ এপ্ৰুভ হৈছে আৰু মোৰ পৰা বস্তুটো লৈ গৈছে সিহঁতে। এতিয়া চাওক, তাৰপিছত মোক এইটো বস্তুটো আৰু সিহঁতে পঠাই দিব। এতিয়া চাওক, অৰ্ডাৰ হৈছে, পেকেট হৈছে বস্তুটো চাওক, পেকেট পেকেট, কিন্তু মোৰ ইয়াতে এতিয়া এতিয়া গাড়ী দেখা নাই, এতিয়া লাইক করব।